জন্মনি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ জান। আজি আমাৰ জুবিনদাৰ জন্মদিন, গতিকে জুবিনদাক হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছো জন্মদিনৰ। আপুনি বহুদিনলৈকে জীয়াই থাকক আৰু গান গাওক আমাৰ কাৰণে। আপোনাৰ সুৰ, আপোনাৰ কবিতা, আপোনাৰ গীতে আমাক আমাৰ ল'ৰালিকাল মনত পেলাই। এটা সময়ত স্কুল যাওঁতে বা ঘৰত থাকোঁতে, সেই যেতিয়া আমাৰ ধৰক 15-16 বছৰ বয়স আছিল, সেই সময়তে গানবোৰ শুনিছোঁ। তেতিয়াৰ পৰাই শুনি শুনি ডাঙৰ হৈছোঁ। গতিকে জুবিনদাৰ গীতৰ লগত আমাৰ সম্পৰ্ক আছে, জীৱনৰ এটা সম্পৰ্ক আছে। গতিকে তেখেতৰ গীতবোৰ মানে জানেই নহয় কিমান ৰহস্য লুকাই আছে। মই তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, সুস্বাস্থ্য কামনা কৰিছোঁ। অসমৰ কাৰণে, আমাৰ কাৰণে, ভাৰতৰ কাৰণে যাতে তেখেতে আৰু গাই যাব পাৰে। তেখেতৰ বহুত গানে মই ভাল পাওঁ, কিন্তু যিবোৰ বহুত বেছি ভাল পাওঁ, মানে গোটেইবোৰেই ভাল পাওঁ, যিবোৰ দুই এটা বহুত বেছি ভাল পাওঁ, এনি টাইম গুণগুণাব চেষ্টা কৰোঁ। তাৰে ভিতৰত এইটো যিটো গাইছিলোঁ, জন্মনি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ জান। মোৰ লগত আছে মতলেব দা। মতলেব দা, আজি জুবিনদাৰ জন্মদিন, কি ক'ব? জুবিনদাৰ জন্মদিনৰ আজি কামনা কৰোঁ আৰু বহুত দিন বাচি থাকক আৰু আগলৈ আৰু গান গাই যাওক, আমাক আনন্দ দিয়ক আৰু আমি আশীৰ্বাদ কৰোঁ। আমাৰ এই মতলেব দাৰ বয়স প্ৰায় 70 বছৰ হৈছে দেই। এই মানুহজন দেখিছা নাই কিমান হেণ্ডচাম হৈ আছে? 70 বছৰ বুলি কোনে কব? এতিয়া নতুনকে বিয়া পাতিব কলে পাতি দিব আকৌ। এইটো নহয় আৰু নাপাতে ন? আপোনালোকৰ আশীৰ্বাদ আছে, সেইটো কাৰণে এনেকুৱা হৈ আছে। স্বাস্থ্য ভাল হৈ আছে আৰু মোৰ একমাত্ৰ লগৰী হয়, বুজি পাইছেনে? বিপদৰ বন্ধু হয়। আমি মানে আজি ভাবিলো দুয়োজনে মিলি আমাৰ জুবিনদাক শুভেচ্ছা জ্ঞাপন কৰো। আমাৰ অসমৰ গৌৰৱ হয়, ভাৰতৰ গৌৰৱ হয়। তেনেকুৱা গায়ক, তেনেকুৱা যদি থাকে আমাৰ মাজত, নিশ্চিতৰূপে আমাৰ দুখৰ সময়বোৰ ভালকে পাৰ হৈ যায়, নহয় জানো? আমাৰ কাৰণে ভাল হয়। জন্মনি অভিমানী নহবা দূৰে দূৰে নৰবা যাচিবা কোমল হিয়া ঐ জান। বৰ মৰমৰ কথা কৈছে দেই, বৰ ৰহস্য থকা, বৰ ৰহস্য। জন্মনি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ জান। আপোনালোকে সকলোৱে ভাল লাগিছে, দোৱা কৰিব জুবিনদাৰ গানবোৰ যাতে আমি গুণগুণাব পাৰো, আমাৰ দুখৰ সময়ত যাতে আমি সান্তনা ল'ব পাৰো। জুবিনদাৰ গানে দুখৰ সময়ত আমাক সান্তনা দিয়ে। ভাল লাগে নহয়, বহুত কথাই ভাল লাগে। বহুত গানে আছে তেখেতৰ মই ভাল পাওঁ, মানে মোৰ ফেভাৰিট হয়। মই সৰুৰে পৰা শুনিছো, স্কুলৰ টাইমৰ পৰাই শুনি আহিছো। মই জুবিনদাৰ গান মানে আপোনাৰ 70 টকাত কেছেট কিনি মানে গান শুনা মানুহ। মই 70 টকাত কেছেট কিনিছিলো, টেপৰ কেছেট। পাখি পাখি এই ৰং, মানে পাখি পাখি এই ৰং, পাখি লগা দুই ৰং। গতিকে সেই গান, মোৰ মন পাখি লগা, সেই গানটো যিটো হয় হয় হয়, সেইটো গান মই 75 টকা 75 কিনিছো, কিনি পেলাই গান শুনিছো। গতিকে জুবিনদাক বহুত ভাল পাওঁ। আৰু জুবিনদাৰ অলপ অলপ গাই দিয়ক না, পাখি পাখি। নাই, এতিয়াতো মুখস্থ নাই, সেইটো গানটো আছিলে নহয়, পাখি পাখি এই মন, পাখি লগা মোৰ মন, পাখি মেলি যায় উৰি উৰি, পাখি মেলি যায় উৰি। পাখি পাখি এই মন, পাখি লগা মোৰ মন, পাখি মেলি যায় উৰি উৰি, পাখি মেলি যায় উৰি। এই গান 70 টকাত তেখেতে কেছেট কিনিছে বুলি কৈছে। আৰু মোৰ মনত পৰে, তেতিয়া মই ক্লাছ 7ত নে 6ত, মই 6-7ত আছিলো তেতিয়া দেই। এতিয়াৰ পৰা প্ৰায় ধৰক আপোনাৰ 15 বছৰ আগৰ কথা হ'ব এইটো,
যেতিয়া মই মোৰ কথাটো কৈছো আৰু মই তেতিয়া মানে মোক ঘৰৰ পৰা মোৰ বাইদেৱে সেইটো সময়ত মোৰ ডাঙৰ বাইদেৱে মোক পইচা দিছিলে যে জুবিন গাৰ্গ নামৰ এজন ছিংগাৰ আছে গৈ পেলাই দোকানত কবা কেছেট দিব লৈ আহিবা তো আমি তেতিয়া মানে কেছেটবোৰ কিনো সৰু সৰু কেছেট আপুনি জানে সেই কেছেটবোৰ শুনো তেতিয়া ৱাকমেন বোলা বস্তু এটা আছিলে নহয় বেটেৰীবোৰ আমি কামুৰি কামুৰি বেটেৰী শেষ হৈ যায় পিছত কামুৰো বহি বহি বেটেৰী আকৌ কামুৰি বেকাটেৰা কৰি দিওঁ আকৌ অলপ সময় বাজে 2-3 মিনিট মান ৱাকমেন লৈ লৈ ঘূৰো ৱাকমেনত মানে সেইবোৰ লৈ পেলাই শুনিছিলো এটা সময়ত গতিকে ভাল লাগিলে তেখেতো ভাল পায় ময়ো ভাল পাওঁ পাখি পাখি এই মন পাখি লগা মোৰ মন পাখি মেলি যায় উৰি উৰি পাখি মেলি যায় উৰি এইটো এটা মানে বহুত ফেভৰেট সং হয় সৰুৰে পৰা শুনিছো মোৰ আৰু এটা ভাল লাগে অ মোৰে লৰাৰ মাক মাছলৈ যাও নাখাও ভুদা ভাত অ মোৰে লৰাৰ মাক মাছলৈ যাও নাখাও ভুদা ভাত এইটো মানে কবলগীয়া এইটো মানে সাংসাৰিক জীৱন এটা জীৱন ধৰক নদী আছে নদীৰ ওচৰত ঘৰ আছে পত্নীয়ে অপেক্ষা কৰিব মাছ মাৰিবলৈ যাম মাছ আনিম তাৰপিছত খাম আক্কা বাত হে আৰু মানে স্বৰ্গীয় জীৱন কিমান মধুৰ কথাবোৰ কিমান সুখৰ সংসাৰৰ এটা মানে ছবি চকুত ওলাই আহে জুবিনদাৰ বহুত ধুনীয়া ধুনীয়া গান আছে বহুত ধুনীয়া ধুনীয়া ট্ৰেজেডি গান আছে গোটেইখিনিয়ে বুজিব লাগিব অৰ্থ বুজিব লাগিব অৰ্থ আছে সেইটোৱে কথা বুজিব লাগিব গতিকে বহুতেই নুবুজে আৰু বহুতেই বুজেও আজি মই শুভেচ্ছা জ্ঞাপন কৰিছো এতিয়া বহু বেপাৰী বুলি ক'লে আপোনালোকে জানে কিছু বেপাৰীয়ে এতিয়া ক'ব আৰু যিটি কথা ক'ব গতিকে কোনে কি কৈছে আমাৰ একো সেইবোৰ মই নাচাওঁ কথা হৈছে তেখেতক ভাল পাওঁ আৰু সুস্বাস্থ্য কামনা কৰিছো যিদৰে তেখেতে গাইছে আৰু গাওক সেইটো কামনা কৰিছো হয় নহয় আজি এইটো কামনা কৰিছো নহলে পৰিচয় হিয়াৰে চিনাকি জানো কোনো হ'ব পাৰে নহলে পৰিচয় হিয়াৰে চিনাকি জানো কোনো হ'ব পাৰে এইটো শুনিছা নাই শুনিছো কিন্তু লৰালিৰ ঘাটে ঘাটে উমলি থাকোতে অচিনা পান ছয় লাগিলে এইটো সৰুতে শুনা আমি বা এইটো আজি গান নহয় এইটো গান আপোনাৰ যেতিয়া প্ৰায় 30 হয় আপোনাৰ কাৰণে বেছি আপোনাৰ এইটো গান 15 বছৰ 20 বছৰ হ'ব চাগে বয়স আমি যেতিয়া সৰু আছিলো গতিকে সেই সময়ত আমি এইবোৰ শুনিছো চিনেমা চাইছো ভাল লাগিলে গতিকে অলপ সময় এইখিনি কথা আলোচনা কৰিম বুলি আহিছিলো বাকি ভাল লাগিছে আপোনালোকে চাইছে সকলোৱে শ্বেয়াৰ কৰিব আৰু জুবিনদাৰ কাৰণে সকলোৱে দোৱা কৰিব প্ৰাৰ্থনা কৰিব তেখেতৰ স্বাস্থ্য যাতে ভালে থাকক সুস্বাস্থ্য হৈ যাতে থাকে তেখেত আৰু বহুত দিন যাতে আমাক তেনেকে নতুন নতুন গান তেখেতে শুনাই যাব পাৰে তাৰে আশা কৰিছো এটা লাষ্ট আৰু গাম অলপ এক লাইন জুবিনদাৰ দৰেতো কোনো গাব নোৱাৰিব তেখেতৰ দৰে কোনো হ'ব নোৱাৰিব গোৱাত ভুল হ'ব পাৰে সেইখিনি ক্ষমা কৰিব আপোনালোকে যদি কৰবাত গোৱাত ভুল হৈছে জাষ্ট তেখেতক ভাল পাওঁ কাৰণে কৈছো আৰু আমি সেইখিনি গান গোৱাৰ যোগ্য আমি নহওঁ তথাপিও গাইছো আৰু দেই গান এটি গোৱানা ও মা গান এটি গোৱানা ও মা হাত বুলাই দিয়া না বহুত ধুনীয়া গান বহুত তেজেদি মাকৰ গান এইটো মাৰ গান সপোন হেৰাল কেনিবা বিচাৰি আনি দিয়া না এইবোৰ শুনিলে বা গালে আপোনালোকে নিজে অনুভৱ কৰিব পাৰিব ন কেনেকুৱা লাগে কেনেকুৱা ফিলিংছ আহে মানে কিমান ভাল লাগে মনটো কিমান পবিত্ৰ লাগে মাৰ প্ৰতি শ্ৰদ্ধা জাগে দেশৰ প্ৰতি শ্ৰদ্ধা জাগে দেউতাৰ প্ৰতি শ্ৰদ্ধা জাগে ধন্যবাদ দিয়ক ভাল লাগিলে গাই থাকিম কেতিয়াবা আকৌ গাম আপোনালোকে সকলোৱে গাওক সকলোৱে গাব লাগে যোনে যেনেকে গাব পাৰে গাব লাগে ট্ৰাই কৰিব লাগে চেষ্টা কৰিব লাগে তেতিয়া আৰু সংগীতৰ চৰ্চা হয় আৰু বহুত বেছি সংগীতৰ প্ৰতি মানুহৰ মৰম চেনেহ বাঢ়িব ধৈৰ্য বাঢ়িব সহ্য বাঢ়িব ভক্তি বাঢ়িব শ্ৰদ্ধা বাঢ়িব আৰু আমাৰ নৱপ্ৰজন্মও গাব ধৰিব গতিকে বিদায় লৈছো আৰু এতিয়া আমি চাহ খাব যাম আকৌ কৰবাত ঠিক আছে আমি কৰবাত আকৌ চাহ খাবলৈ যাম বিচাৰি হোটেল চোটেল যদি পাওঁ গাম আৰু ধন্যবাদ দিছো এৰিছো খুদা হাফিজ ফিয়ামানিল্লাহ সকলোৱে ভালে থাকক বাই বাই